নমস্কাৰ, স্বাগতম সকলোকে আজিৰ নতুন এটা ভিডিঅ'লৈ। আৰু ইতিমধ্যে কিন্তু আপোনালোকে আমাৰ থাম্বনেইলটো চাই হয়তো গম পাইছে যে মিছন বসুন্ধৰা 3.0ৰ কাম ইতিমধ্যে আৰম্ভ হৈ গৈছে। আৰু মই আজি আপোনালোকক সেইটোৱে জনাব গৈ আছোঁ যে মিছন বসুন্ধৰাত আপোনালোকে কেনেধৰণে এপ্লাই কৰিব পাৰিব বা কেতিয়াৰ পৰা কেতিয়ালৈ এই মিছন বসুন্ধৰা থাকিব আৰু কি কি মাটিৰ আপোনালোকে সংশোধন কৰিব পাৰিব বা নাম উঠাব পাৰিব, কি কৰিব পাৰিব, সকলোখিনি ষ্টেপ বাই ষ্টেপ আপোনালোকক জনাবলৈ চেষ্টা কৰিম। ভিডিঅ'টো সেইলৈকে চাই থাকিব আৰু যদি ভিডিঅ'টো চাই ভাল পায় তাহলে লাইক কৰিব, লগৰবোৰৰ মাজত ভিডিঅ'টো শ্বেয়াৰ কৰিব যাতে সকলোৱে এই কথাটো গম পায়। আৰু নিজৰ নিজৰ ওচৰৰ যি CSC চেণ্টাৰ আছে বা কম্পিউটাৰ দোকান আছে তেখেতলোকে যাতে তাতে কৰি ল'ব পাৰে। তেনেহ'লে বলক আজি ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। আৰু আপোনালোকে এই মিছন বসুন্ধৰাৰ ডিটেইলছখিনি জানিবৰ কাৰণে আপোনালোকে যাব লাগিব এটা ৱেবছাইটত, যিটো ৱেবছাইট হৈছে basundhara.assam.gov.in। ঠিক আছে, আপোনালোকে এই ৱেবছাইটত যাব লাগিব। যদি এই ৱেবছাইটটো ডাইৰেক্ট নাপায় আপোনালোকে কি কৰিব, গুগলত যাব। গুগলত আপোনালোকে যোৱাৰ পিছত আপোনালোকে ইয়াতে লিখিব মিছন বসুন্ধৰা, ঠিক আছে, MISSION মিছন বসুন্ধৰা, ঠিক আছে, এইবুলি আপোনালোকে চাৰ্চ কৰি দিব। যেতিয়া মিছন বসুন্ধৰা চাৰ্চ কৰিব আপোনালোকে, আপোনালোকৰ সন্মুখত এটা লিংক ওলাই আহিব ইয়াতে মিছন বসুন্ধৰা, ঠিক আছে, ইয়াতে আপোনালোকে ক্লিক কৰি দিব। আৰু যেতিয়া ক্লিক কৰি দিব, মই যিটো ৱেবছাইটত আপোনালোকক দেখাই আছিলোঁ সেই ৱেবছাইটটো এনেধৰণে ওলাই আহিব, ঠিক আছে, সেই ৱেবছাইটটো এনেধৰণে ওলাই আহিব। আৰু এই ৱেবছাইটটো ওলোৱাৰ পিছত আপোনালোকে ডিটেইলছ আপোনালোকে ইয়াতে জানিব পাৰিব, ঠিক আছে, ইয়াতে আপোনালোকে চাব পাৰে মিছন বসুন্ধৰা 3.0 মাই লেণ্ড মাই ৰাইট, ঠিক আছে, এনেধৰণে আপোনালোকৰ ওলাই আহিব। আৰু ইয়াতে যদি চাই এপ্লিকেশ্যন ডেট আপোনালোকে চাব পাৰে 31 অক্টোবৰৰ পৰা 31 ডিচেম্বৰলৈকে এই ডেটটো দিছে, অৰ্থাৎ 20 অক্টোবৰৰ পৰা ষ্টাৰ্ট হৈ গৈছে অলৰেডি। আজি হৈছে আপোনাৰ, মই ভিডিঅ' বনাই আছোঁ আপোনাৰ 21 তাৰিখে, অৰ্থাৎ কালি আৰম্ভ হৈ গৈছে, ষ্টাৰ্ট হৈছে 4 বজাৰ পৰা আৰু এতিয়া আজি হৈছে 21 তাৰিখ, ঠিক আছে। আৰু 31 ডিচেম্বৰলৈ আপোনালোকে কি কৰিব পাৰিব, ইয়াৰ বেনিফিট অৰ্থাৎ লাভসমূহ উঠাব পাৰিব, ঠিক আছে। আপুনি তললৈ যদি স্ক্ৰল ডাউন কৰে তেনেহ'লে ইয়াতে দেখিব যে আপোনালোকে কেইজনে এতিয়ালৈ এপ্লাই কৰিছিলে, আবেদন লাভ কৰা হৈছে মাত্ৰ 10 জনৰ, ঠিক আছে, এদিনত মাত্ৰ 10 জনেহে এপ্লাই কৰিছে, কাৰণ বহুতেই এতিয়ালৈ গমেই পোৱা নাই যে মিছন বসুন্ধৰা আৰম্ভ হৈ গ'ল বুলি, ঠিক আছে। এতিয়া 10 জনে ইতিমধ্যে ছাবমিট কৰিছে বুলি ইয়াতে উল্লেখ কৰিছে, ঠিক আছে। তাৰপিছত তললৈ যদি চাই আপোনালোকে ইয়াতে কিমান গাঁও ইয়াতে লৈছে এইটো ওলাই যাব, 772, আৰু ইয়াতে গোটেইখিনি সামগ্ৰিক পুনৰ জৰীপৰ অগ্ৰগতি 40.84, এনেকৈ আপোনালোকে এইবিলাক দেখা পাব, তললৈ স্ক্ৰল ডাউন কৰিব। তাৰপিছত আপোনালোকে ইয়াতে স্কুল ডাউন কৰি থাকিব, এনেকৈ স্কুল ডাউন কৰিব। তাৰপিছত আপোনালোকৰ শেষত এটা আপোনালোকে দেখা পাব ইয়াতে বসুন্ধৰা 3.0 সেৱাৰ তালিকা, ঠিক আছে, সেৱাৰ তালিকা, অৰ্থাৎ এইবাৰ কি কি মাটিত আপোনালোকে কি কাম কৰিব পাৰিব সকলোখিনি ইয়াতে উল্লেখ কৰা হৈ আছে। আপোনালোকে ধুনীয়াকৈ অসমীয়া ভাষাত, অসমীয়াত আপোনালোকে ধুনীয়াকৈ পঢ়ি চাব পাৰিব, ঠিক আছে। ইয়াতে দিছে অস্থিৰ পূৰ্বৰ ভূদান গ্ৰামদান ভূমিৰ বসতি, অৰ্থাৎ অস্থিৰ পূৰ্বৰ ভূমদান গ্ৰামদান ভূমিৰ বসতি, আপোনালোকে তাত নাম কিবাকিবি এইবিলাক আপোনালোকে ইয়াতে চাব পাৰে। এই যিসকলৰ অস্থিৰ পূৰ্বৰ ভূদান বা গ্ৰামদান ভূমি আছে তেখেতলোকে এই কথাটো জানিব। মাটিৰ বিষয়ে মই অধিক মানে মোৰ জ্ঞানো নাই, গতিকে মই এইখিনি আপোনালোকক দেখাই দিছোঁ কি কি ইয়াতে মেইন মেইন পইণ্টকেইটা, ঠিক আছে। পূৰ্বতে গ্ৰাম্য মাটি আছিল চহৰৰ মাটিত দখল ভাড়াতীয়াসকলৰ মালিকী স্বত্বৰ অধিকাৰ আপোনালোকে পাব পাৰে এইবাৰ। তাৰপিছত পুনৰ শ্ৰেণী বিভাজনৰ চুট আগবঢ়োৱা, এনেকৈ আপোনালোকৰ 5-7 আপোনালোকৰ মানে মেইন মেইন টপিক ইয়াতে লৈ আহিছে তেখেতলোকে, গতিকে আপোনালোকে ইয়াৰ পৰা বস্তুখিনি লাভ উঠাব পাৰে। আৰু তললৈ যদি স্ক্ৰল ডাউন কৰে তেনেহ'লে বসুন্ধৰা 2.0 কি দিছিলে সেইখিনি ইয়াতে আছে, আপোনালোকে চাই ল'ব পাৰে। আৰু তাৰপিছত সেৱাৰ তালিকাসমূহ ইয়াতে উত্তৰাধিকাৰীৰ কাৰণে কি লাগিব, আপোনালোকৰ মানে পতা এক্সট্ৰা কৰাৰ কাৰণে কি লাগিব, গোটেইখিনি ইয়াতে আপোনালোকে অসমীয়া ভাষাত ধুনীয়াকৈ ইয়াতে পঢ়ি চাব পাৰে, ঠিক আছে। আৰু কি কি নথি লাগিব ইয়াতে ধুনীয়াকৈ কিন্তু লিখা আছে। যদি ধৰি লওক আপোনাৰ এইটো পুনৰ শ্ৰেণী বিভাজনৰ চুট আগবঢ়োৱা, তাত যদি ক্লিক কৰে তেনেহ'লে আপোনালোকে ইয়াতে নথিপত্ৰৰ প্ৰয়োজন, কি কি নথি লাগিব ইয়াতে কিন্তু আপোনালোকৰ উল্লেখ কৰা হৈ আছে, ঠিক আছে। এইটো পুনৰ শ্ৰেণী বিভাজনৰ চুট আগবঢ়োৱাৰ কাৰণে নথি লাগিব আপোনাক আপ টু ডেড ভূমি ৰাজহ ৰচিদ, ঠিক আছে, এই ৰচিদখন হ'লেই আপোনালোকৰ এই কামটো হৈ যাব। তেনেকুৱা ধৰণৰ আপোনালোকে যোনটো বিষয়ত আপোনালোকে কৰিব বিচাৰে সেইটোৰ নথিসমূহ কিন্তু ধুনীয়াকৈ ক্লিক কৰাৰ লগে লগে আপোনাক কি কি নথি লাগিব এতিয়া গোটেই নথিখিনি ইয়াতে দিয়া হৈ আছে, ঠিক আছে। আৰু এনেধৰণে আপোনালোকে ধৰি লওক অক্টোবৰ, এতিয়া 20 অক্টোবৰৰ পৰা 31 ডিচেম্বৰৰ ভিতৰত আপোনালোকে
কামখিনি কৰিব পাৰে। আৰু যদি কাৰোবাক ধৰি লওক জবানবন্দী লাগে তেনেহ'লে কিন্তু ইয়াতে জবানবন্দীৰ অপশ্যনো আছে। আৰু যদি আপোনালোকে জবানবন্দী উলিয়াব বিচাৰে তেনেহ'লে ইয়াতে জবানবন্দী টেব এটা দিয়া আছে, ইয়াতে ক্লিক কৰি দিলে আপোনালোকে জবানবন্দীও ওলাব পাৰিব, ঠিক আছে। আৰু অতিকৈ গুৰুত্বপূৰ্ণ, কাৰণ মাটিৰ বহুতৰ জামেলা থাকে, গতিকে আপোনালোকে অতি শীঘ্ৰেই কামটো কৰিবলৈ চেষ্টা কৰক, তেতিয়াহে আপোনালোকৰ কামটো হৈ যাব। গতিকে যিমান পাৰে আপোনালোকে সোনকালে এপ্লাই কৰক, এপ্লাই কৰিলে আপোনালোকৰো সোনকালে কি হ'ব আপোনালোকে পাই যাব, ঠিক আছে। আৰু আজি ভিডিঅ'টো এইখিনিয়ে জনালোঁ, এটা সৰু ইনফৰ্মেশ্যন। যদি এই ভিডিঅ'টো চাই ভাল পাইছে সকলোৰে মাজত ভিডিঅ'টো শ্বেয়াৰ কৰিব, যাতে সকলোৱে কথাখিনি গম পায় আৰু ধুনীয়াকৈ কামখিনি কৰি ল'ব পাৰে।